অঁ এইবাৰ কাৰ কেনেকৈ আই উন্নতি হৈছে তহঁতি জনাবি দেই কাৰ কাৰ কিমান ইনকম হৈছে কাৰণ সদায়তো আমি এনেকৈ থাকিব নোৱাৰোঁ আমাৰ চাৰিওটাৰ কাৰণে আমি ঘৰ এটা সাজিব লাগিব ডাঙৰকৈ নিজৰ নিজৰ ৰুম নিজৰ নিজৰ চব পাকঘৰ ছাগঘৰ হোৱাকৈ মই ভাবিছোঁ সেইকাৰণে তহঁতি যোনে যিমান পাৰ যেনেকৈ পাৰ পইচা অলপ মোৰ হাতত দি যাবিহি হব কালি কই কৰিব লাগিব তই কৰিব লাগিব যিহেতুকে তই চব সকলোখিনি চাবি আমাৰতো দেখিছ সময় নাই হাতত ৰাতিপুৱা ওলাই যাওঁ গধূলি সোমাওহি সেইকাৰণে তোকেই দায়িত্বটো দিছো ভাল কথা

অসম্ভৱ কথা ক'বলৈ আহিছা তুমি এনেকুৱা অসম্ভৱ কথা মোৰ আগত নক'বা নেক্সট বাৰ গম পাইছা নাই মই কেতিয়াও এৰি থৈ নাযাওঁ মোৰ ককাই ভাইক মই ইয়াত থাকিব লাগিব আৰু এওঁলোকক চাব লাগিব মই গোটেইকেইজনে একেলগে আৰু আমি যদি কওঁ ইয়াত নাথাকো আমি টাউনত ঘৰ বনাম কেনেকুৱা হব কথাটো বাৰু মই কব নোৱাৰো মই সেইবিলাক কথা কব নোৱাৰো ককাইদেউহঁতৰ আগত মোৰ কিবা আশা নাই নেকি হা

আমি ইয়াত ঘৰ এটা বনাওঁ কাৰণ আমি কেতিয়াবা বিহুৱে সংক্ৰান্তি আহিবলৈ হলে আমি কি ককাইদেউহঁতৰ ঘৰৰ ৰুমত থাকিম নেকি আমালৈটো এটা ৰুম লাগিব সেইকাৰণে আমি ঘৰটো বনাওঁ লাগে আমি দুয়ো আমি আমি বেলেগকৈ এটা ঘৰ লম ভাড়া ঘৰ লম তাৰপিছত পইচা পাতি যোগাৰ হলে আমি পিছত মাটিখিনি ঘৰ বনাম আমি দেই তুমি এতিয়া অকণমান বুজি পোৱা মোৰ পৰিস্থিতি মোৰ কণ্ডিশ্যনটো বুজি পোৱা হ তুমি নুবুজিলে কোনে বুজিব বাৰু কোৱাচোন

যে একেবাৰে অ ককাইদেউ মই যাবলৈ ওলালো পিছে কি ভাবিলি ঘৰ দুৱাৰ বনোৱা কথা একেই অৱস্থা কেনেকৈনো ডাঙৰ ককাইদেউক কওঁ কথাষাৰ ভাবিবই পৰা নাই এজনীয়ে লৰা ছোৱালী হেনো টাউনৰ স্কুলতহে পঢ়াব ইয়াত ঘৰ বনোৱা মনেই নাই হুলস্থুল লগাইছে কি কৰিম মই ভাবি পোৱা নাই

মইনো ককাইদেউ যেনেকৈ ভাল দেখ তেনেকৈয়ে কৰ মোৰতো একো টকা পইচা হাতত নায়েই তহঁতি কৰিলেহে কৰা তহঁতি যি ভাল দেখ যেনেকে ভাল পাওঁ তেনেকেই কৰ মোৰ একো কবলৈ নাই ককাইদেউ তই অকল তেনেকে কৈ থাকিলে নহব নহয় তোৰোতো কথা আছে তই আমাৰ ঘৰখনৰ সৰু তোৰ কথা আমি ভাবিব লাগিব মা দেউতাই এইবোৰ গোটেই খোপা চমজাই থৈ গৈছে যে সৰু ভাইটি সৰু পোনা চাবি এতিয়া আমি সেই দায়িত্ব পালন নকৰিলে নহব নহয় আমাৰ বোৰে মানুহকেইজনীয়ে যিয়েই নকওঁ আমি ককাই ভাইখিনিয়ে একেলগে কাম কৰিবই লাগিব একেলগে থকাটোৱে কৰিব লাগিব

তহতিও যদি বিচাৰো তেনেকুৱা কৰিবলৈ যা তেনেহলে তহতিও যা মই তহঁতক নৰখাও ককাইদেউ মই বৰ দুমুজাত পৰিছো কি কৰো মানুহ যদি ল'ৰা ছোৱালীকে চাওঁ নে নে ঘৰখনৰ কথাটোকে ৰাখোঁ মই একো উপায় নাপায়হে তোৰ ওচৰলৈ আহিছোঁ ককাইদেউ তয়ে মোক উপায়টো দে আৰু আমাৰ চাকৰিয়ালে কি ভাবিছে চাকৰিয়ালৰ কথা গম পাওঁনে তেখেতে কি ভাবিছে তেখেতৰ মানুহগৰাকীয়ে কি ভাবিছে ৰাতি খুটু খাটাক লাগিছেই বোলে

হ'ব ককাইদেউ তেনেকুৱাই কৰিম মই মোৰো একেবাৰে মই উপায়হীন হৈছো ককাইদেউ সেইকাৰণেহে নহ'লে ইয়াতে ঘৰ বনাই ইয়াতে থকা কথাই ভাবিছিলো আই কি কথা কৈছা এইবিলাক মইতো সপোনতো ভবা নাই তোমালোকে যে এনেকুৱা কৰিবা বুলি তোমালোকৰ যে এনেকুৱা মনত এটা চিন্তা সোমাই আছে ইচৰা বাৰু যিয়ে নহওক তোমালোকে য'তেই ভাল পোৱা সেইটোকে কৰা যি ভাল পোৱা সেয়াকে কৰা আমিতো বুঢ়া বুঢ়ী আমাৰ বয়স গ'লেই তোমালোকনো কিয় এনেকৈ অভাৱ অভিযোগত থাকিব লাগে যোৱা টাউনলৈকে যোৱা ভালকে থাকাগৈ বিহুৱে সংক্ৰান্তিয়ে আহিবা ককাই নবৈ ওচৰলৈ চাওগে বুলিয়ে ঠিক আছে ককাইদেউ মই আহো হেৰা মইহে আই পিতাইদেউক কোৱা কথাষাৰ মই ৰাখিব নোৱাৰিলো অ মোৰ আজি হাত এখন ছিঙি যোৱা নিচিনাই লাগিছে জানানে

মা দেউতাৰ পিছতে তহঁত দুয়োকে আমি মা দেউতা বুলি ভাবিলো কিন্তু কি হব আজি আমি যাবলৈ হল ইয়াৰ পৰা তহঁতি দাই দোষ নধৰিবি ভাবি নাথাকিবি আমালৈ খংৰাগ কৰি নাথাকিবি আকৌ আহিম আমি বিহুৱে সংক্ৰান্তিয়ে চিন্তা নকৰিবি কিবা হলে টেলিফোন কৰিবি অ যা তহঁত যা ভালে থাকিবি খালি দুয়োটাই ওচৰে ওচৰে ঘৰ লবি দেই তহত দুইটাই মিলি থাকিবি অহা যোৱাটো ৰাখিবি আৰু বিহুৱে সংক্ৰান্তিয়ে ইয়ালৈকে আহিবি গোটেইখন একেলগে ভোজ ভাত খাবলৈ হব আৰু সময়ে সময়ে ফোন চোন কৰি থাকিবি অ যোৱা আকৌ আহিবা বিহুৱে সংক্ৰান্তিয়ে তোমালোকো দেই তোমালোকক দুটা কামে কাজে থাকিলেও তোমালোক দুই গুচি আহিবা লৰা ছোৱালী দুটালৈ অঁ বাইদেউ আপুনি চিন্তা নকৰিবই আমি আহিম বন্ধ পালেই আমি গুচি আহিম আমি খালী ল'ৰা ছোৱালী দুটাৰ ভালৰ কাৰণেহে আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ কাৰণ ল'ৰা ছোৱালী দুটা ভাল স্কুল এখনত পঢ়িলেহে ভাল হ'ব নহয় জানো অঁ বাইদেউ আমিও সেইটো কথা ভাবিহে ইয়াৰ পৰা যাবলৈ ওলাইছোঁ নহ'লেনো কিহৰ অভাৱ আমাৰ এইখন ঘৰত আমি ইমান ধুনীয়াকৈ মিলিজুলি খাই বৈ আছিলোঁ কিন্তু আমি খাই বৈ থাকিলেই জানো হ'ব আমাৰোতো ভৱিষ্যতৰ কথাটো চিন্তা কৰিব লাগিব ল'ৰা ছোৱালীৰ ভাল সং ভাল স্কুল ভাল কামনাই চিন্তা কৰিব লাগিব নহয় জানো বৌ দিয়া হয় দিয়া মই বুজি পাইছোঁ খালি তোমালোকে পাহৰি নাযাবা ঘৰখন আহি থাকিবা মাজে মাজে কিয় তেনেকৈ কৈছে বাইদেউ আমি যেতিয়াই নকৰিব বাৰু ল'ৰা ছোৱালীকেইটাক চাবা স্কুলৰ পৰা অহাৰ লগে লগে ঠাণ্ডা পানী খাবলৈ নিদিবা ফ্ৰিজৰ দেই ঠিক আছে ককাইদেউ আমি গৈ থাকোখন ৰখিয়ে আছে নহয় আকৌ সিফালে বস্তুবোৰ সামৰিব লাগিব তই চিন্তা নকৰিবি অ তোৰ লগত মই সদায়ে থাকিম দে মই আছো নহয় দুজনহে ওলাই গৈছে আমি আছোঁৱেইচোন কিয়নো ইমান দুখী হৈছ চিন্তা কৰিছ নকৰিবি অ' তোৰ এনেই গা চাবোৰ ভাল নাই মই ঘৰখন এক কৰি ৰাখিব নোৱাৰিলো অ ভাইটি বৰ দুখ পাইছোঁ সেইকাৰণে জানানে আই বাপাইক কোৱা কথাষাৰ মই ৰাখিব নোৱাৰিলো তাৰ বাবে মই বৰ দুখী হ'ব দে ককাইদেউ তই কিয়নো ইমান দুখ কৰিছ আহি থাকিব নহয় আহিব দে বন্ধ পালেই আহিব নহলে আমিয়ে যাম আকৌ অ নহলে আমি যাম নহয় কিয় চিন্তা কৰিছে ককাইদেউ আমিয়ে যাম টাউনলৈ সিহঁতৰতো চাকৰি বাকৰি কৰা মানুহ আমি এনেইহে থাকো ঘৰত আমিয়ে এদিন ওলাই যামগৈ গৈ পেলাই চাই আহিম মাইনাকেইটাক তহঁতি আকৌ দুয়ো মোক এৰি থৈ নাযাবি আৰু দেই আমাৰ দুয়ো আমাৰনো কোন আছে তহঁতৰ অবিহনে তহঁতকেই ল'ৰা ছোৱালী বুলি ভাবিলো তহঁতক চায়ে মই থাকিলো তহঁতক চায়ে ন বৌৰে আৰু ল'ৰা ছোৱালীৰ কথা নাভাবিলে ন বৌৰে তহঁতি ইমান সৰু সৰু তেতিয়াই অহা তহঁতক নিজৰ ল'ৰা ছোৱালীৰ নিচিনাকে ডাঙৰ কৰিলে আজি এটা এটাকৈ দুটা ককাই ভাই মোক এৰি থৈ গল গ'ল মই বৰ দুখ পাইছো অ ভাইটি হ'ব দে বৈ বৈ তই বিচনালৈকে বৈ তই এনেকৈ থাকিলে তোৰ গাটো বেছিহে বেয়া হ'ব চাচোন এইবোৰ ৰুম ভৰি আছিলে আগত এতিয়া উৰুঙা উৰুঙা হৈ গল ঘৰখন জানানে ভাইটি হ'ব দে ককাইদেউ তই চিন্তা নকৰিবি চব ঠিক হৈ যাব চব ঠিক হৈ যাব তই চিন্তা নকৰিবি অ ককাইদেউ বেছি চিন্তা কৰিছ তই

তাহাঁতি বন্ধ পালেই আহিব আপুনি চিন্তা নকৰিব ককাইদেউৰ ওচৰলৈ যাওক আৰু ককাইদেউৰ আগত কান্দি কাটি নেদেখুৱাব কাৰণ ককাইদেউ একদম গাটো বেয়া গম পাইছেনে আপুনি একদম ষ্ট্ৰং হ'ব লাগিব ককাইদেউ কিন্তু একেবাৰে ভাগি পৰিছে হ'ব দে কৰিম সেৰা দুখ নকৰিবা আহিব আকৌ আহিব সিহঁতি ল'ৰা ছোৱালী পঢ়াম বুলিহে গৈছে আকৌ আহিব আকৌ একেলগে বৰ বেয়া লাগিছে অ জানেনে ইমান ককাই ভাই চাৰিজনে মিলি জুলি আছিল আজি এজন এজনকৈ দুইজনেই গুচি গলগৈ আমিহে থাকি গলো আহিবনে বাৰু তেওঁলোকে বন্ধ পালে আহিব অ আহিব কিয় চিন্তা কৰি আছানো ঘৰলৈ নাহিনো কলৈ যাব তেওঁলোক